গুড মৰ্নিং, জয় হিন্দ, জয় ভাৰত। স্বাগতম জনালোঁ ডিফেন্স আসাম ইউটিউব চেনেললৈ। সৌভমানিভীসকল, এটা বহুতেই ইম্পৰ্টেণ্ট আপডেট লৈ আহিছোঁ আপোনালোকৰ মাজলৈ। আসাম ডাইৰেক্ট নিযুক্তি গ্ৰেড থ্ৰী এণ্ড গ্ৰেড ফ'ৰ যি 26,441 পদৰ ৰিজাল্ট কেতিয়া মুকলি কৰা হ'ব? বহু বন্ধু বান্ধৱীসকলে যিহেতু ৱেইট কৰি আছে যে 26,441 পদৰ যি গ্ৰেড থ্ৰী এণ্ড গ্ৰেড ফ'ৰ এই ৰিজাল্ট কেতিয়া মুকলি কৰা হ'ব। যিহেতু আপোনালোকে দুই এদিনৰ আগত আপোনালোকে শুনিছিলে আমাৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াদেৱে ঘোষণা কৰিছিলে যে পূজাৰ আগত এটা ৰিজাল্ট ঘোষণা কৰা হ'ব আৰু এটা ৰিজাল্ট পূজাৰ পিছত ঘোষণা কৰা হ'ব বুলি আপোনালোকে হয়তো শুনিছিলে। যিহেতু পূজাৰ আগত কোনো ধৰণৰ ৰিজাল্ট মুকলি কৰা নহ'ল, এতিয়া বৰ্তমান কেতিয়া ৰিজাল্ট মুকলি কৰা হ'ব তাৰে কিছু ডিটেইলছ আপোনালোকক এই ভিডিঅ'টোৰ জৰিয়তে দিবলৈ বিচাৰিছোঁ। এটা বহুতেই ইম্পৰ্টেণ্ট আপডেট লৈ আহিছোঁ আপোনালোকৰ মাজলৈ। চ' ভিডিঅ'টো সম্পূৰ্ণৰূপে চাই থাকিব আৰু যদিহে আপোনালোকে আমাৰ চেনেলৰ প্ৰথমবাৰ কাৰণে আহিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। আৰু যি আসাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ অফিচিয়েল ৱেবছাইট, এই অফিচিয়েল ৱেবছাইটটোৰ ভিডিঅ' ডেছক্ৰিপশ্যনত দিয়া আছে, গৈ পিনি আপোনালোকে নিজেও চেকআউট কৰি থাকিব পাৰিব যে কিবা নটিছ আহিছে নেকি, কিবা ইম্পৰ্টেণ্ট আপডেট আহিছে নেকি, আপোনালোকে নিজেও চেকআউট কৰি থাকিব পাৰিব। আপোনালোকে ভিডিঅ' ডেছক্ৰিপশ্যনত যিটো লিংক দিয়া আছে সেই লিংকটোত ক্লিক কৰি আপোনালোকে যদি ৰিজাল্ট আহে তাতে গৈ পিনি আপোনালোকে ৰিজাল্টসমূহ আপোনালোকে চেক কৰিব পাৰিব। আৰু লগতে মই আপোনালোকক এই ৰিজাল্টৰ যি আপডেট আছিলে এই আপডেটটো আপোনালোকক এই ভিডিঅ'ৰ জৰিয়তে দিবলৈ বিচাৰিছোঁ। চ' বনমানীভীসকল, আসাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্ট 26,441 পদৰ যি গ্ৰেড ফ'ৰৰ এক্সাম অনুষ্ঠিত হৈছিল 21 আগষ্ট তাৰিখে আৰু 28 আগষ্ট তাৰিখে অনুষ্ঠিত হৈছিল গ্ৰেড থ্ৰীৰ এক্সাম। আৰু এই পদবিলাকৰ ৰিজাল্ট কেতিয়া মুকলি কৰা হ'ব? বহু বন্ধু বান্ধৱীসকলে যিহেতু অপেক্ষা কৰি আছে যে ৰিজাল্ট কেতিয়া মুকলি কৰা হ'ব। লাখ লাখ কেণ্ডিডেটে এই এক্সাম দিছিলে, এতিয়া লাখ লাখ কেণ্ডিডেটে হয়তো অপেক্ষাত আছে যে কেতিয়া ৰিজাল্ট মুকলি কৰা হ'ব। যিহেতু আপোনালোকক যি তথ্য পাইছোঁ সেই তথ্য আপোনালোকক দিবলৈ বিচাৰিছোঁ। ইয়াতে অফিচিয়েল ৱেবছাইট দেখিছে, এই অফিচিয়েল ৱেবছাইটত আপোনালোকে ক্লিক কৰি থাকিব। ইয়াতে আপোনালোকে যিকোনো মুহূৰ্ততে আপোনালোকে আসাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ যি গ্ৰেড ফ'ৰৰ আৰু গ্ৰেড থ্ৰীৰ ৰিজাল্ট আপোনালোকে ইয়াতে আপোনালোকে পাই যাব। এইটো অফিচিয়েল ৱেবছাইট, এইটো আপোনালোকে বুকমাৰ্ক কৰি ল'ব। ইয়াতে আপোনালোকে চেকআউট কৰি ল'ব পাৰিব। ইয়াতে কিবা যদি নটিছ আহে সেই নটিছখন আপোনালোকে ইয়াতে চাব পাৰিব। আৰু যি আপডেট আহিছিলে এপটো আপোনালোকক জনাইছোঁ, কালি পাক নিউজত উল্লেখ কৰিছে যে তৃতীয় আৰু চতুৰ্থ বৰ্গৰ যি ৰিজাল্ট সেই ৰিজাল্ট শীঘ্ৰে ফলাফল ঘোষণা কৰা হ'ব। মানে যিকোনো মুহূৰ্ততে আপোনালোকৰ 26,000 পদৰ ৰিজাল্ট মুকলি কৰা হ'ব বুলি কালি পাক নিউজত পাইছোঁ। আৰু যদিহে আপোনালোকে এই নিউজটো চাব পাৰে তেতিয়াহ'লে আপোনালোকে পাক নিউজৰ কালি যিটো নিউজ সেই নিউজটো আপোনালোকে নিজেও চেকআউটো কৰিব পাৰিব। আৰু লগতে আপোনালোকে এই অফিচিয়েল ছাইটটো আপোনালোকে চেকআউট কৰি থাকিব পাৰিব। ভিডিঅ' ডেছক্ৰিপশ্যনত অফিচিয়েল ছাইটৰ যিটো লিংক আছে সেই লিংকটো মই ভিডিঅ' ডেছক্ৰিপশ্যনত দিয়া আছে, গৈ পিনি আপোনালোকে ধুনীয়াকৈ চেকআউট কৰি ল'ব পাৰিব। ইয়াতে যদি ৰিজাল্ট মুকলি কৰা হয় ইয়াতে আপোনালোকে ৰিজাল্ট পাই যাব। ইয়াতে আপোনালোকে দেখিছে গ্ৰেড ফ'ৰ এণ্ড গ্ৰেড থ্ৰী, ইয়াতে আপোনালোকে ধুনীয়াকৈ চেকআউট কৰি ল'ব যেতিয়া যিকোনো মুহূৰ্ততে আপোনালোকৰ হয়তো ৰিজাল্ট মুকলি কৰা হ'ব, যিহেতু মানে আপোনালোকে অক্টোবৰ মাহত হয়তো আপোনালোকে এই ৰিজাল্ট হয়তো পাই যাব। চ' বন্ধু বান্ধৱীসকল, এইখিনিয়ে আছিলে যি আপডেট আহিলে, এই আপডেটটো আপোনালোকক দিলোঁ। যদিহে ভিডিঅ'টো ভাল পালে সকলো বন্ধু বান্ধৱীকে শ্বেয়াৰ কৰক। চোৱা আজিলে, বাই। জয় হিন্দ, বন্দে মাতৰম, জয় অসম, ধন্যবাদ।